গুৱাহাটীৰ ভাস্কৰনগৰত এগৰাকী মহিলাক হানি খুচি হত্যা কৰা হৈছে। পাৰিবাৰিক কণ্ডলাৰ পৰিণতিতেই হত্যা কৰা হৈছে মহিলাগৰাকীক। কৰ্মসূত্ৰে মহিলাগৰাকীৰ স্বামী থাকে বহিৰাজ্যত। নাজমা খাতুন নামৰ মহিলাগৰাকীৰ শাহুৰ সৈতে হৈছিল কাজিয়া। এই সংঘাতৰ পৰিণতিতেই নাজমা খাতুনক হত্যা কৰাৰ সন্দেহ কৰা হৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আমি জনাইছোঁ আপোনালোকক। এগৰাকী মহিলাক হানি খুচি হত্যা কৰা হৈছে গুৱাহাটীৰ মাজমজিয়াত ভাস্কৰনগৰৰ পৰা এই খবৰ আহিছে। গুৱাহাটীৰ ভাস্কৰনগৰত এগৰাকী মহিলাক হানি খুচি হত্যা কৰা হৈছে। আৰু যিখিনি প্ৰাৰম্ভিকভাৱে খবৰ আমি লাভ কৰিছোঁ, মহিলাগৰাকীৰ স্বামী কৰ্মসূত্ৰে বহিৰাজ্যত থাকে আৰু মহিলাগৰাকীৰ স্বামী বহিৰাজ্যত থকাৰ বাবেই হয়তো এই সুযোগ গ্ৰহণ কৰিলে স্বামী পৰিয়ালে নাজমা খাতুন নামৰ মহিলাগৰাকীৰ নিজৰ শাহুৰ সৈতে কিছু মনোমালিন্য হৈছিল, কিছু কাজিয়া হৈছিল আৰু সেই কাজিয়াৰ পৰিণতিতেই নাজমা খাতুনক হত্যা কৰা হ'ল বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। ঘটনা ইতিমধ্যেই আৰক্ষীৰ দৃষ্টিগোচৰ হৈছে। আৰক্ষী ঘটনাস্থলী গৈ উপস্থিত হৈছে আৰু প্ৰাৰম্ভিক তদন্ত আৰম্ভ কৰিছে। আমি পোনপটীয়া সম্প্ৰচাৰত সহযোগ হ'বলৈ চেষ্টা কৰি আছোঁ। আমাৰ সাংবাদিক বৰ্তমান গৈ ঘটনাস্থলীত উপস্থিত হৈছে আৰু তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম প্ৰকৃত ঘটনা কি। এই মুহূৰ্তত গুৱাহাটীৰ ভাস্কৰনগৰৰ পৰা খবৰ আহিছে আৰু এটা দুখবৰ, আৰু এটা হত্যাৰ খবৰ। অসহিষ্ণুতাৰ সকলো সীমা যেন অতিক্ৰম কৰিছে মানুহে আৰু তাৰেই আৰু এটা উদাহৰণ দেখিবলৈ পোৱা গৈছে। গুৱাহাটীৰ ভাস্কৰনগৰত এগৰাকী মহিলাক হানি খুচি হত্যা কৰা বুলি এই মুহূৰ্তত খবৰ লাভ কৰিছোঁ। এগৰাকী মহিলা, তেখেতৰ স্বামী কৰ্মসূত্ৰে বহিৰাজ্যত থাকে আৰু তাৰেই সুযোগ গ্ৰহণ কৰি তেখেতৰ শাহুৱে এটা সংঘাতৰ পৰিণতিৰূপে মহিলাগৰাকীক হানি খুচি হত্যা কৰা বুলি এই মুহূৰ্তত খবৰ লাভ কৰা গৈছে। নাজমা খাতুন নামৰ মহিলাগৰাকীৰ ইতিমধ্যেই মৃত্যু হৈছে। প্ৰাৰম্ভিকভাৱে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে আৰু আৰক্ষীৰ তদন্তৰ পাছতহে স্পষ্ট হ'ব আচলতে প্ৰকৃত ঘটনা কি, এই ঘটনাত কোন জড়িত হৈ আছে, কোনোবা আৰু লোক জড়িত হৈ আছে নেকি। এই মুহূৰ্তত আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'বলৈ চেষ্টা কৰি আছোঁ আমাৰ সাংবাদিক হিৰুল হকৰ সৈতে। আৰু হিৰুল বৰ্তমান উপস্থিত আছে ভাস্কৰনগৰত, ঘটনাস্থলীত গৈ হিৰুল উপস্থিত হৈছে আৰু তেওঁ আমাক জনাব আচলতে ঘটনা কি পৰিৱেশত, কি পৰিস্থিতিত সংঘটিত হৈছে। আমি আকৌ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত, আৰু এটা হত্যাকাণ্ডই জোকাৰি গৈছে। আৰক্ষীৰ মন্তব্য পোনপটীয়াকৈ এই মুহূৰ্তত দেখুৱাবলৈ বিচাৰিছোঁ। ফাৰ্ষ্ট ভিজুৱেল এডি 24ত আছে। এতিয়া আমি তদন্ত অব্যাহত ৰাখিছোঁ। এতিয়া আমি এতিয়া সঠিক তথ্য আমি এতিয়া দিব নোৱাৰিম। আমি অলপ এতিয়া আমি শ্বাৰ্প উপেন হ'ব লাগে, আমি বিচাৰি আছোঁ। যিটো ইঞ্জুৰি হৈছে সেইটো শ্বাৰ্প উইপেনৰি হোৱা বুলি আমি ধাৰণা কৰিছোঁ। আমি এইটো বিচাৰি আছোঁ, চাৰ্চ কৰি আছোঁ। চোকা অস্ত্ৰৰে প্ৰহাৰ কৰা যেন হৈছে নেকি দেখাত আছিলে আৰক্ষীৰ মন্তব্য। আৰক্ষীয়ে প্ৰাৰম্ভিকভাৱে যিখিনি দেখিলে, হিৰুল সংযুক্ত হৈ আছে এই মুহূৰ্তত। আমি হিৰুলৰ সৈতে সংযুক্ত হৈছোঁ। হিৰুল, আমি আকৌ এবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰি আছোঁ হিৰুল হকৰ সৈতে। হিৰুল হক, ভাস্কৰনগৰত যিটো ঘটনা সংঘটিত হৈছে আপোনাৰ পৰা প্ৰাৰম্ভিকভাৱে জানিবলৈ বিচাৰিছোঁ, হৈছে কি? আচ্ছা, ইতিমধ্যে আমি ND24 দৰ্শকসকলক আৰক্ষীৰ যিটো ভাষ্য সেয়া শুনাবলৈ চেষ্টা কৰিছোঁ। আৰু এই ঘটনাটো সন্ধিয়াৰ ভাগতে সংঘটিত হৈছিল, প্ৰায় 7:30 বজাত। এগৰাকী মহিলাক হানি খুচি হত্যা কৰা হৈছে ভাস্কৰনগৰত আৰু ইতিমধ্যেই আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰিছে আৰু পৰৱৰ্তী তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে। মই জনাত 3খন ভাস্কৰনগৰ আছে গুৱাহাটীত, এইখন কোনখন ভাস্কৰনগৰ? যায় জু ৰোড ভাস্কৰনগৰত এই ঘটনা সংঘটিত হৈছে আৰু ইয়াৰে স্থানীয় লোক আছে। স্থানীয় লোকৰ পৰা মন্তব্য লোৱাৰ চেষ্টা কৰিম। অকণমান আপোনাৰ কাষলৈ আহিছোঁ। এই কি হৈছিলে, আপোনালোকে কি গম পাইছে, কি গম পাইছে অকণমান? মই এইটো নাথাকোঁ, মই এইমাত্ৰ আহিলোঁ আপোনাৰ আগত। মই আগুৱাই যোৱাৰ চেষ্টা কৰিম। আৰু এই যিটো ঘটনা সংঘটিত হৈছে, এই ঘটনাটো আচলতে প্ৰায় 7:30 বজাত সংঘটিত হৈছিল। মই অকণমান আপোনাৰ কাষলৈ আহিছোঁ। আপোনালোক ইয়াৰে নেকি? এতিয়া আহিলোঁ। কি দেখিছিলে? দেখাই নাই, এতিয়া আহিলোঁ।
কোনেও আসলতে এই ঘটনাটো কব বিচরা না। এই যে বাসগৃহ আছে এই বাসগৃহতে এই ঘটনা সংঘটিত হয়েছে। নাজমা খাতুন নামৰ এগৰাকী মহিলা হানিখুচি হত্যা করা হয়েছে আর তেওঁৰে যার বিরুদ্ধে অভিযোগ উত্থাপিত হয়েছে যে এই হিরুল আপনি যিখিনি গম পাইছে ঘরটোত কোন কোন আছিলে, এতিয়া কোন কোন আছে, শাহুয়েকৰ বিরুদ্ধে অভিযোগ উত্থাপিত হয়েছে প্রারম্ভিকভাবে, স্বামী লগত নাথাকে, আৰু ঘৰখনত কোন কোন থাকে? আচ্ছাওক ইতিমধ্যে মই জনাইছোঁ মানস যে ঘৰত তেওঁলোকৰ শাহুৱেক আৰু লগতে যা আৰু তেওঁৰ স্বামীৰ ভাতৃ ইয়াতে আছিলে আৰু দীৰ্ঘদিন ধৰি পাৰিবাৰিক কণ্ডলৰ ফলতে এই ঘটনা সংঘটিত হোৱা বুলি আৰক্ষীয়ে অনুমান কৰিছে আৰু পাৰিবাৰিক কণ্ডলৰ ফলতে তেওঁলোকৰ মাজত কাজিয়া পেচাল হৈ আছিলে আৰু দীৰ্ঘদিনৰ পৰাই তেনেধৰণৰ কাজিয়া পেচাল হৈ আছিলে আৰু আজিৰ দিনটোত এই যি কাজিয়া সেই কাজিয়াই চৰম পৰ্যায় পায় আৰু চৰম পৰ্যায় পোৱাত এই ঘটনাটো সংঘটিত হোৱা বুলি স্থানীয় লোকে উল্লেখ কৰিছে। আৰক্ষীৰ ফালৰ পৰা মই পুনৰবাৰ জনাইছোঁ যিহেতু আৰক্ষীয়ে গোটেই ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে, পৰৱৰ্তী সময়ত কেনেধৰণে আচলতে গোটেই তেওঁলোকৰ ফালৰ পৰা মন্তব্য কৰে সেয়াও জনাবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত যিগৰাকী তেওঁলোকৰ শাহুৱেক আৰু লগতে যাৰ বিৰুদ্ধেও আৰক্ষীয়ে ইতিমধ্যে বিভিন্ন ধৰণৰ তথ্য পাতি লাভ কৰিছে সেয়া পৰৱৰ্তী সময়ত তেওঁলোকক আটক কৰে নে কেনেধৰণৰ ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে লয় সেয়া জানিবলৈ চেষ্টা কৰিম। কিন্তু ইতিমধ্যে মহিলাগৰাকীৰ দেহত আঘাতৰ চিহ্ন আৰক্ষীয়ে লাভ কৰিছে। শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াই আহি উপস্থিত হৈছে আৰু তেওঁলোকে সোধপোছ অব্যাহত ৰাখিছে। ভিতৰটো আৰক্ষীয়ে আচাওক আমি ওচৰ পাজৰৰ যিসকল লোক তেওঁলোকৰো মন্তব্য লোৱাৰ চেষ্টা কৰিছোঁ যে পূৰ্বৰে পৰা তেওঁলোকৰ মাজত কিবা কাজিয়া পেচাল আছিল নেকি। তেওঁলোকে উল্লেখ কৰিছে যে পূৰ্বৰে পৰা তেওঁলোকৰ পাৰিবাৰিক কণ্ডল পূৰ্বৰে পৰা আছিলে আৰু সেই পাৰিবাৰিক কণ্ডলৰ ফলতে এনেধৰণৰ চৰম এক পৰ্যায় পাবলৈ পৰ্যায় পাইছে। আন মই অকণমান যদি কোনো লোক আছে তেওঁলোকৰ লগতো কথা পতাৰ চেষ্টা কৰিম। কিন্তু বহু লোকে ইতিমধ্যেই ঘটনাৰ তেওঁলোকে ক'ব বিচৰা নাই। অকণমান মই পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ। আপোনালোকে কি গম পায় এই কোন কোন ঘৰটোত আছিলে আৰু যিগৰাকী মহিলা হত্যা কৰা হৈছে বা এই গোটেই ঘটনা আপোনালোকে পূৰ্বতে কাজিয়া পেচাল তেনেকুৱা শুনিছিলে নেকি? আপোনালোকে যিহেতু ওচৰতে থাকে কাজিয়া পেচাল হৈয়ে থাকে এইটো গম পাওঁ, কিন্তু সেইকাৰণে আজি ওলোৱা নহ'ল। সিহঁতৰ ঘৰত হৈয়ে থাকে আৰু অলপ চলপ কাজিয়া, সেইকাৰণে ওলোৱা নগ'ল। ঘৰটোত কোন কোন থাকে? ঘৰটোত যা দুটা থাকে আৰু শাহু বুঢ়ীটো ক'ৰবাত ক'ৰবাত যায়, যাব লাগিলে বজাৰ চজাৰ, আৰু দেউতাকবিলাকতো নাথাকেইয়ে কামত, ৰাতিপুৱা ওলাই যায় সেয়াই আৰু। আজি কিবা কাজিয়া হৈছিলে নেকি? আজি হৈ আছিল, মানে দুটাৰ হাল্লা শুনা পাইছোঁ, শুনা পাই কেনে ইমান এটা হাল্লা হোৱা নাই, সেইকাৰণে কোনো ওলোৱাও নাই আৰু, এনে আমি ৰান্ধি আছোঁ এইখিনিয়ে। তাৰ নাজমা আৰু হাছিনাৰ মাজত কাজিয়া হৈছে? সেনেকৈ শুনা পাইছোঁ। কোন কোন থাকে ঘৰটোত? আমি যাই কেনে দেখা পাওঁ মাইকীটো পৰি আছে এইখিনিয়ে। তাৰপিছত আৰু ফোন চোন কৰিল ক'ৰবাত ক'ৰবাত, ফোন কৰাৰ পিছত পুলিচে আহি গ'ল আৰু। যিগৰাকী মহিলাক হত্যা কৰা হৈছে বা যিগৰাকী মহিলাৰ মৃত্যু হৈছে তেওঁৰ স্বামী নাথাকে নেকি ইয়াত? নাথাকে ইয়াতে। কিমান বছৰৰ পৰা নাথাকে? নাথাকে, আমি 4 বছৰমান হ'ল ইয়াতে অহা, আজিলৈকে দেখা নাই মই। মানে মহিলাগৰাকী দেৱৰীয়েক যা আৰু শাহুৱেকৰ লগত? সিহঁতৰ লগত থাকে, বেলেগ এটা ৰুম আছে তাৰ এই ল'ৰাটো লৈ কেনে থাকে। মানে তেওঁৰ এটা ল'ৰা আছে? তেওঁৰ এটা ল'ৰা আছে, 10 বছৰমান হ'ব, 10-12 বছৰ। মানে তেওঁলোকৰ মাজত আগে পিছে এনেধৰণৰ কাজিয়া পেচাল? এনেকৈ কাজিয়া পেচালতো সপ্তাহতে 2 দিন 1 দিন হৈয়ে থাকে, সেইকাৰণে আজি ওলোৱা নগ'ল। কি কৰে মহিলাগৰাকী? মহিলা ঘৰৰ মানুহবিলাক গেৰেজৰ কাম চাম কৰে, কিন্তু তাই কি কৰে গম নাপাওঁ, এনে ঘূৰি ফুৰা দেখা পাওঁ, খায় এইখিনিয়ে। আৰক্ষীৰ লোক আহিছে, এইখিনিয়ে। মই দেখা নাই।
চাওক ইতিমধ্যে যিগৰাকী স্থানীয় এগৰাকী মহিলাই উল্লেখ কৰিছে যে এই তেওঁলোকৰ যিটো আচলতে পাৰিবাৰিক কণ্ডল, সেই পাৰিবাৰিক কণ্ডলৰ ফলতে এই চৰম ঘটনা সংঘটিত হ'বলৈ পাইছে। ইতিমধ্যেই তেখেতে সবিশেষ জনাইছে বা ঘৰটোত কোন কোন লোক আছিলে তেওঁ ইতিমধ্যে জনাইছে। আমিও পৰৱৰ্তী সময়ত আৰক্ষীৰ ফালৰ পৰা অধিক কি ভাষ্য প্ৰদান কৰে সেয়া জনাবলৈ চেষ্টা কৰিম, কিন্তু এই ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। কোনে আচলতে হত্যা কৰিব পাৰে মহিলাগৰাকীক? ইতিমধ্যেই প্ৰাৰম্ভিক পৰ্যায়ত যাগৰাকীয়ে অৰ্থাৎ তেওঁৰ যি দেৱৰীয়াকৰ ঘনীয়েকৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগ উত্থাপন হৈছে, অৰ্থাৎ হাছিনা বেগমৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে তেওঁৱেই বুৱেকক হত্যা কৰিছে। পৰৱৰ্তী সময়ত আচলতে স্পষ্ট হ'ব, অৰ্থাৎ আৰক্ষীৰ যি পৰৱৰ্তী তদন্ত আছে বা আৰক্ষীৰ পুংখানুপুংখ তদন্তৰ পাছতেই গোটেই ঘটনা স্পষ্ট হ'ব। এতিয়ালৈকে আৰক্ষীয়ে কোনো মীমাংসালৈ আহিব পৰা নাই, কিন্তু প্ৰাৰম্ভিক পৰ্যায়ত আৰক্ষীয়ে ইতিমধ্যে তেওঁ যিগৰাকী অৰ্থাৎ যা আছে বা হাছিনা বেগমক ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে। শাহুৱেকক হিৰুলাবাৰী খবৰ ৰাখক, পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ ওচৰলৈ যাম। এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক প্ৰাৰম্ভিক তথ্যখিনি জনোৱাৰ বাবে। এটা হত্যাকাণ্ড কেতিয়াও সহজ হ'ব নোৱাৰে, গতিকে এই হত্যাকাণ্ডৰ আঁৰত কোন আছে, অভিপ্ৰায় প্ৰকৃতাৰ্থত কি আছিল, সেয়া নিশ্চয় জানিবলগীয়া কথা। আৰক্ষীৰ তদন্তটো আপুনি চকু ৰাখিব নিশ্চয়, বা আৰক্ষীয়ে প্ৰাৰম্ভিকভাৱে কিখিনি তথ্য লাভ কৰে সেইখিনিত চকু ৰাখিব। ধন্যবাদ হিৰুল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।